আসসালামু আলাইকুম নমস্কাৰ মই শাহিদ আপুনি চাইছে দা ইউনিক অসমীয়া আজিৰ এইটো ভিডিঅ'ত মই আলোচনা কৰিম বিকালী মহাবিদ্যালয়ৰ পিজি এডমিশনৰ বিষয়ে আৰু এই বিকালী কলেজত কি সাবজেক্টত পিজি কৰিব পাৰি সেইবিলাকৰ অনলাইন কেতিয়া ষ্টাৰ্ট হ'ব লাষ্ট ডেট কেতিয়া মেৰিট লিষ্ট কেতিয়া প্ৰকাশ পাব তাৰ পিছত এডমিশন কেতিয়া হ'ব এই গোটেই ইনফৰমেশন বিলাক আজিৰ এইটো ভিডিঅ'ৰ জৰিয়তে মই আপোনালোকক দিবলৈ চেষ্টা কৰিম গতিকে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব আপোনালোকে যদি মোৰ চেনেললৈ নতুন আহিছে নাই বা মোৰ চেনেলটো এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিয়ক যাতে মই আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে নটিফিকেশ্যন পাই যায় আৰু সৰ্বপ্ৰথমে মোৰ চেনেলৰ ভিডিঅ'বিলাক আপোনালোকে চাব পাৰে এতিয়া হওক কোনো সময় নষ্ট নকৰাকৈ আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ এয়া দেখা পাইছে বিকালী কলেজৰ অফিচিয়েল ৱেবছাইট লিংকটো আপোনালোকে ডেছক্ৰিপশ্যন বক্সত পাই যাব সো ইয়াৰ পৰা মই আপোনালোকক যেটো এডমিশন নোটিছ আছিলে সেই নোটিছটো ডাউনলোড কৰি দেখুৱাম যে তাতে কি লিখিছে সো তাৰ কাৰণে মই ইয়াতে নোটিছটো ডাউনলোড কৰিম নোটিছটো ডাউনলোড হৈ আছে চাওক মই দেখুৱাই আছো আপোনালোকক এয়া হল বিকালী কলেজৰ অফিচিয়েল ৱেবছাইট অফিচ অফ দা প্ৰিন্সিপাল বিকালী কলেজ ধূপধাৰা তো ইয়াতে আপোনালোকে দেখা পাইছে এডমিশন নোটিফিকেশন অন পোষ্ট গ্ৰেজুৱেট কোৰ্सेस এট বিকালী কলেজ ধূপধাৰা ইয়াতে লিখিছে দ্য ইন্টেন্ডিং ক্যান্ডিডেটস হু আর সিলেক্টেড ফর এডমিশন ইন পিজি কোর্सेस Assamese and Geography by the Guwahati University in the provisional rank list can apply for submission into the PG courses at Bikali College Dhupdara before the last date on 16th August 2022 অর্থাৎ যিসকল ষ্টুডেন্টে গুৱাহাটী বিশ্ববিদ্যালয়ৰ যি পিজি এন্ট্ৰেন্স এক্সাম হৈছিল সেই এন্ট্ৰেন্স এক্সামত দিয়াৰ পিছত ৰেংক লিষ্টত নাম আহিছে হয়তো ৰেংক লিষ্টত ওপৰত থাক তলত থাক কোনো কথা নাই যে কোনো ষ্টুডেন্টে পাৰিব যদি ৰেংক লিষ্টত নাম আছে তাৰ লগতে ইয়াতে অৰ্থাৎ বিকালী কলেজৰ দুটা সাবজেক্টত পিজি কৰিব পৰা যায় সেই সাবজেক্ট দুটা হল এছামিজ আৰু জিওগ্ৰাফি গতিকে এছামিজত ইয়াতে এমএ কৰিব পাৰিব আৰু জিওগ্ৰাফিত আপোনালোকে কৰিব পাৰিব গতিকে এই দুটা সাবজেক্টত ইয়াতে মাস্টাৰ ডিগ্ৰী ল'ব পৰা যায় আৰু ইয়াতে অনলাইন এপ্লাই কৰা লাষ্ট ডেটটো দেখা পাইছে 16 আগষ্ট অৰ্থাৎ 16 আগষ্টৰ আগতে আপোনালোকে কৰিব লাগিব বা নাইবা 16 আগষ্ট হল লাষ্ট ডেট তাৰ পিছত কোৱা হৈছে যে দা মেৰিট লিষ্ট উইল বি পাবলিশড অন 17th August 2022 and the date of admission is 18 August 2022 at 11 am অৰ্থাৎ ইয়াতে কোৱা হৈছে যে 17 আগষ্ট তাৰিখে মেৰিট লিষ্ট প্ৰকাশ পাব আৰু 18 আগষ্ট তাৰিখে এডমিশন স্টার্ট হব 17 আগষ্ট তারিখে মেরিট লিস্টটো প্রকাশ পালে গতিকে তার পিছদিনা 18 আগষ্ট তারিখে এডমিশন হব আর এডমিশনটো স্টার্ট হব রাতিপুৱা 11 বজাৰ পৰা 11 বজাৰ ভিতৰত যেসকলে সিলেক্ট হ'ব তেওঁলোকে গৈ কলেজত উপস্থিত হৈ অৰিজিনাল ডকুমেন্টস বিলাক লৈ গৈ এডমিশন ল'ব পাৰিব তাৰ পিছত কৈছে দা ক্যান্ডিডেট শ্যাল হ্যাভ টু লগ ইন www.bikalicollege.org ফৰ অনলাইন এডমিশন ফৰ্ম আৰু এইটো ৱেবছাইটত গলে আপোনালোকে অনলাইন এপ্লাই কৰিব পাৰিব মই ভিডিঅ'টোৰ শেষত আপোনালোকক দেখুৱাই দিম চাওক ইয়াতে ফিজ ষ্ট্ৰাকচাৰটো দিয়া আছে এছামিছত পিজি কৰিব বিচাৰিলে ইয়াৰ এডমিশন ফিজটো হ'ব 14000 ফৰ ফাৰ্ষ্ট এণ্ড থাৰ্ড সেমিষ্টাৰ প্ৰথম আৰু তৃতীয় খানমাখিক মিলি 14000 আৰু সেকেন্ড আৰু ফ'ৰ্থ সেমিষ্টাৰ মিলি 2000 গতিকে চাৰিটা সেমিষ্টাৰ মিলি আপোনাৰ 16000 হল এডমিশন ফিজ তাৰপিছত জিওগ্ৰাফিত 16000 ফৰ ফাৰ্ষ্ট এণ্ড থাৰ্ড সেমিষ্টাৰ 8000 ফৰ সেকেন্ড এণ্ড ফ'ৰ্থ সেমিষ্টাৰ অৰ্থাৎ ফাৰ্ষ্ট আৰু থাৰ্ড সেমিষ্টাৰৰ এডমিশন ফিজ হল 16000 আৰু সেকেন্ড এণ্ড ফ'ৰ্থ সেমিষ্টাৰ মিলি এডমিশন ফিজ হল 8000 গতিকে টোটেল কোৰ্স ফিজ ফাৰ্ষ্ট সেকেন্ড থাৰ্ড ফ'ৰ্থ মিলি হল 24000 ফৰ জিওগ্ৰাফি তাৰপিছত ইয়াতে কৈছে যে দা সিলেক্টেড ক্যান্ডিডেট শ্যাল হ্যাভ টু এপিয়াৰ দ্য এডমিশন কমিটি এট দ্য কলেজ প্ৰিমিসেছ উইথ অল documents along with the download set of application form আৰু যিদিনা এডমিশন হ'ব সেইদিনা ক্যান্ডিডেট জনে নিজৰ ডকুমেন্টস বিলাক লৈ যোৱাৰ লগতে অনলাইনত যে এপ্লাই কৰিব হেতু প্ৰিন্ট আউট কৰি লৈ যাব লাগিব আৰু তলত সাইন কৰিছে মনোজ গগৈ প্ৰিন্সিপাল বিকালী কলেজ ধূপধাৰা তো এতিয়া মই আপোনালোকক দেখুৱাম যে আপোনালোকে অনলাইন এপ্লাই কেনেকৈ কৰিব তাৰ কাৰণে আপোনালোকে ৱেবছাইটত আহিব অলৰেডি লিংকটো ডেছক্ৰিপশ্যন বক্সত দিয়েই আছে সো তাতে আহাৰ পিছত আপোনালোকে ইয়াতে চাব তলপিনে যদি আহে তেতিয়াহলে ইয়াতে আপোনালোকে পাই যাব অনলাইন এডমিশন বুলি চাওক গ্ৰীন কালাৰৰ তাতে ক্লিক কৰি দিব তাতে ক্লিক কৰাৰ পিছত আপোনালোকে যেটো অনলাইন এডমিশনৰ পোৰ্টেল হে পোৰ্টেলটো দেখা পাব কিন্তু এতিয়ালৈকে লিংকটো এক্টিভেট কৰা নাই সেই কাৰণে ইয়াতে ক্লিক হিয়াৰ ফৰ অনলাইন এডমিশনটো ক্লিক কৰাৰ পিছত ৱেবছাইটটো ওপেন হোৱা নাই সো আপোনালোকে কিছু সময় পিছত ইয়াতে আকৌ ট্ৰাই কৰিব তেতিয়া নিশ্চয় আপোনালোকে অনলাইনত
এপ্লাই কৰিব পাৰিব গতিকে এইখিনিয়ে হ'ল আজিৰ ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ ভিডিঅ'টো চোৱাৰ পিছতো যদি আপোনালোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ অনুৰোধ জনালোঁ লগতে ওচৰত থকা বেল আইকনটো আপোনালোকে প্ৰেছ কৰি দিব যাতে মই আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে নটিফিকেশ্যন পাই যায় আৰু সৰ্বপ্ৰথমে মোৰ চেনেলৰ ভিডিঅ'বিলাক আপোনালোকে চাব পাৰে ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ জয় অসম জয় হিন্দ